সমগ্র বিশ্বত খলকনিৰ সৃষ্টি কৰা তথা আতংকৰ সৃষ্টি কৰা H3N2 ভাইৰাছৰ লক্ষণসমূহৰ বিষয়ে বাৰু আপুনি জানেনে? আপুনি যদি এই লক্ষণসমূহ কাৰোবাৰ শৰীৰত দেখা পাইছে তেতিয়াহ'লে লগে লগে সেই ব্যক্তিজনক সতৰ্ক কৰি দিয়ক, লগে লগে সেই ব্যক্তিজনক হাস্পাতালত পঠিওৱাৰ ব্যৱস্থা গ্ৰহণ কৰক। আপুনি এই বিশেষ বাতৰিটো শ্বেয়াৰো কৰক সেইসকলৰ সৈতে যিসকলক এই বিষয়ে আপুনি জনাব বিচাৰে। আমি লৈ আহিছোঁ এই লক্ষণসমূহৰ বিষয়ে, আপুনি জনাটো দৰকাৰ এই লক্ষণসমূহ কি। কৰ্ণাটক মহাৰাষ্ট্ৰৰ পিছত যিহেতু অসমত প্ৰৱেশ কৰিছে H3N2 ভাইৰাছে, আৰু H3N2 ভাইৰাছৰ যিহেতু আতংক অসমতো দেখিবলৈ পোৱা গৈছে, গতিকে এই ভাইৰাছৰ লক্ষণসমূহ জনাটো দৰকাৰ। হঠাৎ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে H3N2 ভাইৰাছৰ সংক্ৰমণ। সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষতো এই ভাইৰাছৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে। বহুদিনলৈকে থাকে এই ভাইৰাছৰ লক্ষণসমূহ, গতিকে লক্ষণসমূহ আমি আপোনালোকক জনাব বিচাৰিছোঁ এটা এটাকৈ। কোভিড-19, H3N2, সাধাৰণ চৰ্দি আৰু ফ্লুৰ পাৰ্থক্য কেনেদৰে চিনাক্ত কৰিব পাৰিব আমি আপোনালোকক জনাম কেনেদৰে চিনাক্ত কৰিব। প্ৰথম হৈছে H3N2ৰ ফলত কণ্ঠস্বৰ ভাঙি হ্ৰাস পাব পাৰে, অৰ্থাৎ আপোনাৰ যদি মাত ভাঙে তেতিয়াহ'লে আপুনি প্ৰথমটো লক্ষণ। আনহাতে কোভিড-19ৰ লক্ষণবোৰত জ্বৰ বা চৰ্দিৰ সৈতে আৰম্ভ হয়, অৰ্থাৎ এই H3N2 ভাইৰাছ আৰম্ভ হয় মাত ভঙাৰ লগত, জ্বৰ চৰ্দি তাৰ পিছত আহে। ফ্লুত শৰীৰৰ বিষ বা মাইলজিয়া অত্যাধিক হয়। ফ্লুৰ ফলত তীব্ৰ শুকান কাহ হয় আৰু দীৰ্ঘ সময়লৈ ৰোগীয়ে কাহি থাকিব লাগে, অৰ্থাৎ এই ফ্লুৰ ফলত আপোনাৰ শুকান কাহ হ'ব, বহুদিনলৈকে আপুনি কাহি থাকিব। অসমত ধৰা পৰিছে প্ৰথমজন H3N2 ভাইৰাছত আক্ৰান্ত লোক, গতিকে যিহেতু এই ভাইৰাছত আক্ৰান্ত লোক অসমত ধৰা পৰিছে, গতিকে আপুনি সাৱধান হোৱাটো দৰকাৰ। মহাৰাষ্ট্ৰত এই ভাইৰাছত আক্ৰান্ত হৈ এজন ছাত্ৰৰ মৃত্যু হৈছে, আৰু এই ছাত্ৰজন MBBSৰ ছাত্ৰ আছিল বুলি জানিব পৰা যায়। তেওঁ পিকনিকলৈ গৈছিল, তাৰপিছত তেওঁ এই ভাইৰাছৰ দ্বাৰা আক্ৰান্ত হয়। স্বাস্থ্য পৰীক্ষা কৰাৰ পিছত ছাত্ৰজনৰ দেহত ধৰা পৰে H3N2 ভাইৰাছ। H3N2 ভাইৰাছত আক্ৰান্ত হৈ দেহত মৃত্যু হৈছে দুজনৰ, আৰু সেই সময়ত আপুনিও সচেতন হোৱাটো দৰকাৰ, সতৰ্ক হোৱাটো দৰকাৰ। এই পৰ্যন্ত 90জনতকৈও অধিক লোক আক্ৰান্ত হৈছে H3N2 ভাইৰাছৰ দ্বাৰা, গতিকে লক্ষণসমূহ আমি আপোনালোকক জনাই আছোঁ, আপুনি লক্ষণসমূহ জনাটো দৰকাৰ। কোভিডৰ দৰে দ্ৰুত সংক্ৰামক এই H3N2 ভাইৰাছ, কোভিড যেনেদৰে বিয়পে ইজনৰ শৰীৰৰ পৰা আন এজনৰ শৰীৰলৈ, ঠিক তেনেদৰে এই ভাইৰাছো বিয়পে। 15ৰ পৰা 50 বছৰ বয়সৰ লোক আক্ৰান্ত হয় এই ধৰণৰ লক্ষণত, আৰু লক্ষণৰ প্ৰথমটোৱেই হৈছে কাহ আৰু মাত ভঙা। সুস্থ হোৱাৰ পিছতো ৰোগীৰ দেহৰ পৰা আঁতৰি নাযায় লক্ষণসমূহ, গতিকে যদি আপোনাৰ হঠাৎ মাত ভাঙিছে আৰু যদি হঠাৎ আপোনাৰ মাত ভঙাৰ ফলত আপোনাৰ মাতটো সৰু হৈ পৰিছে তেতিয়াহ'লে আপুনি লগে লগে চিকিৎসকৰ কাষ চাপক। কৰ্ণাটক মহাৰাষ্ট্ৰৰ পিছত অসমত H3N2 ভাইৰাছত আক্ৰান্ত হৈছে এজন, হঠাৎ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে H3N2 ভাইৰাছৰ সংক্ৰমণ, আৰু অসমৰ এজন যিহেতু আক্ৰান্ত হৈছে, গতিকে ই যিহেতু এক সংক্ৰামক ৰোগো, গতিকে আপুনি লক্ষণসমূহ জনাটো দৰকাৰ। বহুদিনলৈকে থাকে এই লক্ষণসমূহ, আৰু এই লক্ষণসমূহৰ প্ৰথমটোৱেই হৈছে যে শুকান কাহ আৰু মাত ভাঙে। কৰ্ণাটক মহাৰাষ্ট্ৰৰ পিছত অসমতো যিহেতু এই ভাইৰাছৰ অৱস্থিতি ধৰা পৰিছে, হঠাৎ ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে H3N2 ভাইৰাছৰ সংক্ৰমণ, বহুদিনলৈকে এই লক্ষণসমূহ থাকে আৰু মাত ভাঙি যায়, মাতটো সৰু হৈ যায়, কাহ হয়, শুকান কাহ হয়, আপুনি কাহি থাকিবলগীয়া হয়, আপোনাৰ গাঁঠিৰ বিষ হয়, জ্বৰ উঠে, গতিকে আন সাধাৰণ চৰ্দি কাহতকৈ ই সম্পূৰ্ণৰূপে বেলেগ, গতিকে আপুনি সচেতন হওক। আপুনি এই বাতৰি সেইসকলৰ সৈতে শ্বেয়াৰ কৰক যাক আপুনি অত্যাধিক বেছি ভাল পায়, কাৰণ এই ভাইৰাছসমূহৰ পৰা আমি নিজকে বচাই ৰাখিব লাগিব, আৰু তাৰ বাবে আমি নিজকে সতৰ্ক কৰি ৰাখিব লাগিব, সাৱধান কৰি ৰাখিব লাগিব। গতিকে খবৰ প্ৰত্যেকেই জনাটো দৰকাৰ, প্ৰত্যেকেই পোৱাটোও দৰকাৰ। যি NHMA প্ৰেছ ৰিলিজ এটা দিছে য'ত ডিজিজৰ কথাটো, ইনফ্লুয়েঞ্জাৰ কথা, টাইপ অফ ইনফ্লুয়েঞ্জা ABCD গোটেইখিনি ভগাই দিছে, ক্লিনিকেল ফিচাৰ্ছখিনিও কৈছে, য'ত কাহ, বডি এক, জ্বৰ, তাৰপিছত উইথ ইউজুৱেলি ৰিজল্ভ ইন এসপ্তাহ, গোটেইখিনি বুজাই দিছে। আপোনালোকৰ অকণমান কনফিউজন আছে, ইজ কনফাৰ্ম কেছ অফ H3N2 ইন আছাম 1 কেছ বুলি দিছে আৰু ডেথ হোৱা নাই। এইটো গোটেইখিনি টেষ্ট আমাৰ ৰিয়েল টাইম PCR আমাৰ GMC পাহাৰৰ ওপৰত হয়। মই আপোনাক এতিয়া গোটেই যোৱা বছৰৰ পৰা এতিয়ালৈকে ডাটাটো দিব পাৰোঁ, এতিয়া মই ডাটাটো পাইছোঁ। তাতে ইনফ্লুয়েঞ্জা A ভাইৰাছ টোটেল চেম্পল টেষ্টেড, যোনটো আমি চেম্পল ডাটা টেষ্ট কৰিছোঁ 266, তাৰ ভিতৰত ইনফ্লুয়েঞ্জা A ভাইৰাছ 32, ইনফ্লুয়েঞ্জা B ভাইৰাছ 0, H1N1 ভাইৰাছ 23, H3N2 ভাইৰাছ 9, RSV ভাইৰাছ 19, ৰাইন' ভাইৰাছ আছে, এডিন' ভাইৰাছ আছে,
বোকা ভাইরাস আছে, প্যারা ইনফ্লুয়েঞ্জি ভাইরাস আর পেরিকো ভাইরাস। দে আর লটস অফ দ্যার ভাইরাস। এইচ থ্রি এন থ্রি ভাইরাস যোনটো ইয়াতে কোৱা গৈছে নটা, সেইটো যোৱা বছৰ আঠটা আর লাস্ট ডিটেক্টেড ইন এই বছৰ ইজ এটা। আর সেই এটা ভাইরাসটো 16th or 17th February রিয়েল টাইম পি সি আৰত স্যাম্পলটো বাহিৰৰ পৰা অহা, নট ইন জি এম চি, প্ৰাইভেট হস্পিটেলৰ পৰা অহা স্যাম্পল এটা পজিটিভ আহিছে। সো দিজ আর অল জেনোটাইপস। সো আমি ইমান চিন্তা কৰিব নালাগে, বিকজ দি এই ভাইরাসটো এ অ' বি যোনটোৱে হয় ইমান সিভিয়াৰ ফৰ্মত হোৱা নাই, ইট ইজ এ কমন ইনফ্লুয়েঞ্জা ভাইরাস। সো আই আই এপিল টু পিপল দ্যাট প্যানিক হ'ব নালাগে, জ্বৰ চৰ জ্বৰ কাহ সর্দি এইবোৰ যদি সিমটমস থাকে, যদি জ্বৰটো যদি তিনিদিনত কমি যায় একো চিন্তা কৰিবলৈ নাই, জ্বৰটো যদি পাঁচদিন ছয়দিনলৈকে থাকে প্লিজ শ্ব আছ টু এ ডক্টৰ। আৰু যদি কোমৰবিড কণ্ডিশ্যনছ থাকে, ডায়েবেটিছ থাকে, হাইপাৰটেনশ্যন, ৰেনেল ফেইলিয়াৰ, কেঞ্চাৰ পেচেণ্টছ, প্লিজ শ্ব টু দ্য ডক্টৰ, আহিব মেডিকেল কলেজত আহি পেলাই আমাক দেখাব। আৰু ইম্পৰ্টেণ্ট কথা হ'ল এই ডাটা যোনটো দিছে এটা কেচ, এইটো ৰিয়েল টাইম পি চি আৰ কৰিছিল জি এম চিত 16 বা 17